আৰু আপোনাৰ মতে এইটো লাইনৰ এটিটিউড কাৰ বেছি বাৰু? এটিটিউড এটিটিউড হেল্ল' জে এছ এছ ফেমিলি, মই আপোনালোকৰ হিমাশ্ৰী শইকীয়া। আজি আমাৰ লগত আছে ভেৰি হট এক্ট্ৰেছ ফেৰী প্ৰিয়মা। হাই। চ' প্ৰথমতে মই আপোনালোকক কওঁ, আপোনালোকে যদি মোক ফেচবুকত ফ'ল' কৰিব বিচাৰে তেতিয়াহ'লে হিমাশ্ৰী শইকীয়া বুলি কৰিব পাৰে, আৰু যদি ইনষ্টাগ্ৰামত কৰিব বিচাৰে হিমাশ্ৰী এম শইকীয়া বুলি কৰিব পাৰে। চ' এতিয়া আমি ষ্টাৰ্ট কৰোঁ ইণ্টাৰভিউ। বৰ্তমান ইয়াতে গুৱাহাটীত তেনেকুৱা আমাৰ দীঘলীয়া কাম লোৱা নাই, কাৰণ মোৰ মুম্বাইত অকণমান প্ৰজেক্ট আছে, সেইখিনি কৰিব যাব লাগিব। চ' ইয়াতে যিখিনি মিউজিক ভিডিঅ' শ্ব'জ আৰু তেনেকৈ কৰি আছোঁ, ইনগ্ৰেশ্যন এইবোৰ মানে এদিনৰ কাম এইবোৰ। আৰু মুম্বাইত মোৰ মিউজিক ভিডিঅ' এটা আছে, আৰু মানে মই নিজে গাইছোঁ, মানে একচুৱেলি মই গানো জানো, মই একচুৱেলি মই আগতে টপ 5 আপুনি ওলাইছিলে হয়নে? হয়, মই আচলতে আগতে গানো গাইছিলোঁ, কিছুমানে জানে বাৰু কিছুমানে নাজানে, মই শান্স আৰু লগত গান এটা গাই আছোঁ। শানৰ আপুনি পগলা এইটোও জানো, জুবিনদাৰ পগলা সেইটোও জানো, শান তাৰপিছত তেখেতৰ লগতে গান এটা গাই আছোঁ, আৰু ভিডিঅ'টো তেখেতেই থাকিব, ভিডিঅ'টো সেইটো প্ৰজেক্টৰ কাৰণে গৈ আছোঁ। তাৰপিছত আৰু এখন মুভি এখনৰ কথা চলি আছে, গৈ পেলাই চাওঁ কি হয় যদি লাকত থাকে। আৰু এটা গান গাব লাগিব কিন্তু আপুনি অবভিয়াছলি শিয়ৰ গাওঁ, মানে ষ্টাৰ্ট কৰো গানে দি, ষ্টাৰ্টিঙত গানে গাব লাগিব। গান আচ্ছা কি গান গাওঁ? জুবিনদাৰো গাব পাৰে, শানৰো গাব পাৰে, যি ভাল পায় আপুনি। মই নিজৰ মোৰ ফেভৰেট গান এটা গাইছোঁ বাৰু, কাৰণ মই ইমান গান গোৱা অভ্যাস নাই ন, চ' যোনটো মই পাৰফেক্টলি জানো আৰু সেইটোকে গাম আৰু, জৰা জৰা গানটো যে সেইটো গাইছোঁ। জৰা জৰা বহকতা হে মহকতা হে আজ তো মেৰা তন বদন, মই প্যাসী হোঁ মুঝে ভর লে আপনি বাহোঁ মে হ্যায় তেরি কসম তুঝকো সনম দূর কহীঁ না যা, ইয়ে দূরি কহতি হ্যায় পাস মেরে আ যা রে, আ যা রে আ যা রে আ যা রে। ইমান ধুনীয়া এক্সপ্ৰেশ্যনো দি দিছে, ভাল লাগিছে, ইমান ধুনীয়া মাতটো আপোনাৰ, আচলতে কি জানা 10 years হৈ গ'ল মই একদম গানেই গোৱা নাই, না ৰিয়াজ কৰিছোঁ না গান গাইছোঁ, এইবাৰ চেষ্টা এটা কৰিছোঁ আৰু গাম বুলি পেলাই, কি হয় নাজানো। শানৰ লগত কাম কৰা এক্সপিৰিয়েঞ্চ কেনেকুৱা? কিন্তু ভালেই হ'ব আপোনাৰ যিহেতু মানে বহুত আচলতে নহয়, জুবিন দা আমাৰ অসমৰ ভিতৰত, জুবিন দা আৰু বলিউডৰ শান আৰু কুমাৰ চানু আৰু অলকা য়াগনিক মোৰ বহুতেই ফেভৰেট হয়। আৰু যেতিয়া ফেভৰেট মানুহ যেনেকৈ মই জুবিন দাক মোৰ ফেভৰেট আছিলে, একদম সৰুৰ পৰাই মই জুবিন দাৰ কাৰণে পগলা আছিলোঁ, চব গানে জুবিন দাৰ শুনিছিলোঁ, আনকি মই মোৰ পাপাৰ কোলাত উঠি পেলাই মই বিহু ফাংচনো চাব গৈছিলোঁ জুবিন দাৰ লগত। তাৰপিছত যেতিয়া সেই ফেভৰেট মানুহজনৰ লগত যেতিয়া কাম কৰিব পাইছোঁ, মানে জুবিন দাৰ লগত যেতিয়া ৰ'দৰ চিটি ফাৰ্ষ্ট টাইম মই যেতিয়া জুবিন দাক লগ পাইছিলোঁ, অবভিয়াছলি ইমান এক্সাইটেড, যিজন মানুহ সৰুৰ পৰা দেখিছোঁ, সৰুৰ পৰাই গান শুনি আহিছোঁ, তাৰপিছত সেইজন মানুহক ফেচ টু ফেচ লগ পাইছোঁ, একদম এক্সাইটেড, মানে কি মোৰ মানে ড্ৰিম যেন লাগি আছিলে যে মানে কি সঁচাকৈ হয়নে নহয় জুবিন দা। তো তেনেকৈ সৰুৰ পৰা মই শান ছাৰৰ গান শুনি আহিছোঁ, তাৰপিছত যেতিয়া মই শান ছাৰক ওচৰৰ পৰা লগ পাইছোঁ, অডিঅ' একেলগে ৰেকৰ্ড হৈ গ'ল অডিঅ'টো ইতিমধ্যে, চ' বহুত এক্সাইটেড হৈ আছিলোঁ মানে লগ পাম লগ পাম, আৰু যেতিয়া ওচৰত লগ পাইছোঁ যে সঁচাই মই শান ছাৰৰ লগত গান গাই আছোঁনে, সঁচাকৈ কি মই থিয় হৈ আছোঁনে, মানে বিলিভ হোৱা নাছিলে, মানে ড্ৰিম ড্ৰিম লাগি আছিলে। তাৰপিছত ৰেকৰ্ডিং হৈ যোৱাৰ পিছত গম পাইছোঁ যে ড্ৰিম নহয়, ৰিয়েল সঁচাকৈ হয়তো। আৰু আপুনি নাচিছিলে ন কপিল শৰ্মা শ্ব'ত? বহুত ভাল লাগিছিলে, আপুনি মানে পুৰা উঠি গৈছে এক্সাইটমেণ্ট, মই পুৰা চাইছোঁ হা, পুৰা গৈছে ষ্টেজত গৈ একদম শান ছাৰৰ লগত, বেয়া মানে নাচিছে একদম, ভাল লাগিছে। চ' এতিয়া মই মানে ফিল্মৰ কথা, মানে ফিল্মৰ যিটো ধাৰা, যিটো কণ্টিনিউটি, মানে ধৰি লওক আছামিজ ফিল্মৰ প্ৰতি মানুহৰ ইণ্টাৰেষ্টেড বহুত মানে কম হয় মানে হা,
মই এতিয়া ধৰি লওক দুদিনমানৰ আগতে একলব্য চাইছিলোঁ হলত যেতিয়া গৈছোঁ এতিয়া বা কৰোণাৰ কাৰণে মানুহ অলপ কমায়ো দিছে কিন্তু একলব্য চাওঁতে লগতে পুষ্পাও আছে হা পুষ্পাও লাগি আছে একলব্য লাগি আছে কিন্তু মানুহে পুষ্পাৰ প্ৰতি যিটো এক্সাইটমেণ্ট একলব্য বা এনেকুৱা অসমীয়া চিনেমাৰ প্ৰতি মানে মই সেইটো এক্সাইটমেণ্ট দেখা নাই মানে বহুত কম আগত কেবা বাঢ়িছে তথাপিও কম এই অসমীয়া চিনেমা কিনো আৰু এনেকুৱা কয় আপুনি কি ভাবে কি কৰিলে মানে আসামিজ ফিল্ম ইণ্ডাষ্ট্ৰিটো গ্ৰথ বেছিকৈ হ'ব বেছি এক্সাইটমেণ্ট হ'ব ফিল্ম চাবলৈ মানুহে মই মানে এইটো ভাবোঁ যে অসমীয়া ইণ্ডাষ্ট্ৰি যেনেকৈ বা অসমীয়া মুভি মানুহে তেনেকৈ নাচায় কাৰণ আজিকালি আগতে যিমান মানে ল'ৰা ছোৱালী আছিলে সকলোবোৰ অসমীয়া মিডিয়ামে আছিলে বেছি আৰু আজিকালি প্ৰায় ঘৰে ঘৰে ইংলিছ মিডিয়াম হিন্দী চ' যিখিনি মানে এতিয়াৰ নতুন ল'ৰা ছোৱালীখিনি অবভিয়াছলি অসমীয়া চাই ভাল নাপাব আজিকালি চব বাচ্চা বাচ্চা আমাৰ ঘৰত যি মোৰ ভণ্টিৰ পৰা যিখিনি মোৰ ভাগিন আছে চবেই ইংলিছ মুভি এনি টাইম ইংলিছ মুভিয়ে চাই থাকে আৰু এইটো বস্তু এইকাৰণে হৈছে কাৰণ আজিকালি সকলো মাক দেউতাকে ল'ৰা ছোৱালী ইংলিছ মিডিয়াম স্কুলতে দিয়ে আৰু তাত ইংলিছ আৰু হিন্দী ত' বাচ্চাবোৰে কি অসমীয়া মুভি কিয় চাব ইংলিছ হিন্দী মুভিয়ে চাব ন তো সেইটো বস্তু এটা মই ভাবোঁ যে সেইটো এটা প্ৰব্লেম হৈছে জেনেৰেশ্যনৰ তাৰপিছত আৰু এটা মই এনেকৈ ভাবোঁ যে বাজেট তো আমাৰ ইয়াতে এটা ইমান কম এটা বাজেট দিয়া যায় এখন মুভি বনাবৰ কাৰণে য'ত তাত কৰোৰ কৰোৰ এটা বাজেট থাকে অবভিয়াছলি যেতিয়া কৰোৰ টকা এটা দিয়া যাব এজন মানুহক অবভিয়াছলি সেই ডাইৰেক্টৰজনে এখন ভাল মুভিয়েতো ওলাই দিব ন কিন্তু ইয়াতে যেতিয়া 50 লাখ এটা টকা দিব জাদা চে জাদা কিমান দিব 80 লাখ ইয়া 1 কৰোৰ আৰু অকল জুবিনদাৰ মুভিতে যে 2 কৰোৰ বা 3 কৰোৰ টকাৰ বাজেট থাকে বাকী অসমীয়া আজিলৈকে যিমান মুভি অসমত মানে প্ৰডিউচ হৈছে বা বনাইছে চব 1 কৰোৰৰ কম 20 লাখত মুভি কোনে চাব য'ত আমি ইমান 500 কৰোৰ মুভি শ্বাহৰুখ খান চলমান খানহঁতে বনায় তাত ইমান যেতিয়া বাজেট এটা দিয়া যাব তো ডাইৰেক্টৰো এটা ভাবিব সিহঁতে অভিয়াছলি ভাবিবনে যে এটা নতুনত্ব আনো ইয়াতে নতুনত্ব কি আনিব একো নাইয়ে যিখিনি পইচা পায় এইখিনি টেকনিচিয়ান মেকআপ আৰ্টিষ্ট আৰ্টিষ্টক দিওঁতে 20 লাখ টকা এটা খৰচাই হৈ যাব 30 লাখ এটা তো তাত কিবা বেলেগ এটা ভেৰাইটি সোমাবৰ কাৰণে একো বস্তুৱেই নাথাকে তো যেতিয়া আমি এখন ইমান হাইফাই এটা মুভি চোৱাৰ পিছত এইখন মুভিত যেতিয়া আমি এটা একো বস্তুৱে নাপাওঁ ইণ্টাৰেষ্ট অবভিয়াছলি নাথাকিব ন তো মই সেইটোৱে ভাবোঁ যে বাজেটৰ কাৰণে হয়তো নচলিব পাৰে যিমানখিনি মানে প্ৰমোশ্যন কৰিব লাগে সিমানখিনিতো প্ৰমোশ্যন চবেই কষ্ট কৰিছে চবেই মানে কষ্ট কৰে এখন মুভি প্ৰমোশ্যনৰ কাৰণে ডাইৰেক্টৰৰ পৰা প্ৰডিউচাৰৰ পৰা আৰ্টিষ্টৰ পৰা আৰ্টিষ্টে নিজে পষ্টাৰ মাৰা মই দেখিছোঁ যি মুভি এখনত এক্টৰ নিজে পোষ্টাৰ মাৰিছে মোৰ নিজৰ মুভিতে এনেকুৱা দুজন এক্টৰ আছে যে ৰাতি নিজে গৈ পেলাই পোষ্টাৰ মাৰিছে মই নাম নকওঁ তো ইমানখিনি এটা আৰ্টিষ্টে কষ্ট কিয় কৰে যে আমাৰ মুভিখন চলক কিন্তু আল্টিমেট গৈ পেলাই অসমীয়া মুভি নাচায় অকল জুবিনদাৰ মুভিকেইখন মানুহে জুবিনদাৰ কাৰণে পগলা কাৰণে মানুহে জুবিনদাৰ মুভিকেইখন চাব আৰু বাকী এইখন একালব্য চলিছে বুলি অলপ শুনিছোঁ চলিছে বাৰু অবভিয়াছলি ভাল মুভি হয় সেইখন আৰু কমল হাসান আছে যদি ভালে মুভি মই তার অ্যাক্টিং বিরাতে ভাল আর হিমাংশু দা হিমাংশু গগৈ হিমাংশু বহুত ধুনিয়া করেছে চালে না আপনি না না মই সুয়া নাই বাট শুনিছো মই যে এখন মুভি হিমাংশু বহুত ধুনিয়া করেছে ফালিছে মানে পুরা ফানি অ্যাক্টিং করেছে অসমীয়া মুভি মানে কি ইণ্ডাষ্ট্ৰিৰ মানুহখিনিয়ে অসমীয়া মুভি চাবলৈ যায় কিন্তু মই বাহিৰা মানুহ মই এনেকৈ কম দেখিছোঁ যে অসমীয়া মুভি চাব যোৱাটো কিয় এনেকৈ হয় নাজানো আৰু মই ভাবিছোঁ যে বাহিৰৰ মানুহ অসমীয়া মুভি চাব লাগে আৰু কিন্তু আগতেতো বোলে শুনিছিলোঁ যে গাঁৱৰ পৰা গাড়ী লৈ লৈ আহিছিলে বাছ ভৰ্তি কৰি পেলাই যেতিয়া বিজু আংকালহঁতৰ দীপন আংকালহঁতৰ যেতিয়া জেনেৰেশ্যন আছিলে বাছ লৈ লৈ পেলাইছিলে আগতে মানে কি আছিলে জানা আগতে মানে অসমীয়া মুভি আৰু হিন্দী মুভি অকণমান কম্পেয়াৰত চেম আছিলে তাৰপিছত বলিউড মুভি ইমান ওপৰত উঠি গুচি গ'ল অসমীয়া মুভি ইয়াতেই থাকি গ'ল আগতে মানে কি যেতিয়া ব্লেক এণ্ড হোৱাইটৰ জামানা আছিলে মানে ভইচটো মিউট কৰি দিলে তুমি অসমীয়া মুভি চাই আছা নে হিন্দী চাই আছিলা গম নাপায় মানে এক কোৱালিটি একে চেইমেই আছিলে ইমান ডিফাৰেঞ্চ নাছিলে আজিকালিতো বাপৰে আকাশ পাতাল টাইপ হৈ গৈছে তো অবভিয়াছলি বলিউড মুভিয়ে চাব মানে সেইটোৱে অসমীয়া মুভিটো ওপৰত যাব নোৱাৰিলে আগতকৈ মই ভাবোঁ যে আগতকৈ তল হৈহে আহি আছে
আৰু এটা কথা কম পাছে আপোনালোকৰ দেউতা বলে বহুত ষ্ট্ৰিক্ট একদম বায়ে মনে মনে কৈছিলে সিরিয়াল কৰি বলে মার খাইছিলে মানে অধিকাৰ মানে 2011 মই চাইছো ইণ্টাৰভিউত আমনি মার খাইছিলে বুলি দেউতাৰ পৰা নাই নাই বহুতেই ষ্ট্ৰিক্ট আছিলে মই মানে কলেজ যাম বুলি পেলাই মানে সিরিয়াল কৰি মানে সিরিয়ালত গৈছিলো তাৰছত ঘৰ আহাৰ দেৰি হয় ন মই কৈছো নাই মই মোৰ হেৰি আছে কি টিউশ্যন আছে টিউশ্যন আছে বুলি কৈ পেলাই ৰাতি 8টা 9টাত ঘৰত যাওঁ তাৰপিছত যেতিয়া চিৰিয়েলখন এমাহ পিছতো টেলিকাষ্ট হ'ল এমাহ কিন্তু মই ঘৰত কোৱাই নাই কোনো নাজানে যে মই শ্বুটিঙত যাওঁ তাৰপিছত নহয় এমাহ পিছত যেতিয়া চিৰিয়েলখন টিভিত টেলিকাষ্ট দেখা পালে দেউতাই কি মানে তই মানে এইবোৰ কৰিব গৈছ মানে কলেজ চলেজ বাদ দি আছে এনেকে কোবাইছে নহয় সেইটো আৰু কেতিয়াও নাপাহৰো দেই তাৰপিছত আৰু সেইকেইটা দিন ডেইলি আৰু শ্বুটিঙত যাব মানে কি মানা কৰি আছিলে তাৰপিছত আকৌ অধিকাৰ চিৰিয়েলখনৰ ডাইৰেক্টৰ ৰাজেশ ভূঞা আছিলে ৰাজেশদাই আকৌ ঘৰত ফোন কৰিলে দেউতা কি এতিয়াতো তাইতো কৰি আছে আধাৰ পৰাতো এইটো মানে তাই গুচি গ'লেতো আমাৰ প্ৰব্লেম হৈ যাব তো তেনেকৈ বুজালে বাট তথাপিও গৈছোঁ শ্বুটিঙত ঘৰত আহি পেলাই আকৌ গালি চালি তাৰপিছত 2013ৰ পৰা অলপ অলপ ঠিক হৈছে যে যেতিয়া মই অকণমান ফেমাছ মানুহে আজিলৈকে নাজানো চাইছে কি নাই নাই চোৱা চাগে মই নাই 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 কাৰণ মোৰ মুভি এতিয়ালৈকে 8খন মুভি ৰিলিজ হৈছে মোৰ ঘৰৰ মানুহে আজিলৈকে মোৰ মুভি কেতিয়াও চোৱা নাই আৰু মই নকওঁ কিয় চোৱা এনেই মোৰ ভয় লাগে ওলালে আকৌ গালি পাৰিব সেইকাৰণে নকওঁ আৰু মোৰ মাহঁতৰ ইমান ইণ্টাৰেষ্টো নাই যে মুভি চোৱা এনেকৈ ইণ্টাৰেষ্ট নাই টিভিত যি দিয়ে তেনেকৈ চাই বাট টিভিত যদি চাইছে মই নাজানো মোকো আজিলৈকে নাই কোৱা বাট হলত আহি পেলাই মোৰ মুভি কেতিয়াও চোৱা নাই মোৰ মা দেউতাই বাকী চিৰিয়েল যিখিনি দিয়ে মানে চিৰিয়েলখিনি যিখিনি দিয়ে চিৰিয়েলখিনি চাইছে বাট মুভি মেবি নাই চোৱা ভণ্টি দাদা বা ইহঁতৰ কিন্তু ৰেষ্ট্ৰিক্ট পুৰা একদম ইহঁতে একো কৰিব নোৱাৰে মোকহে মোক মানে কি ভাবিছে আৰু এই কৈ লাভ গ'ল আৰু মোক যাবই দিছে ছোৱালী ছোৱালী মই ছোৱালী তেনেকৈ এটিটিউড পোৱা নাই ছোৱালী তেনেকৈ মই এটিটিউড পোৱা নাই মই মোৰ মানে কি কাৰো লগত ইমান বেছি ফ্ৰেণ্ডশ্বিপো নাই বা এনেকুৱা নহয় যে মই কাকো নামাতো মই চবৰে লগতে ভালকৈ মিলি ভালকৈ যেতিয়া লগ পাওঁ হাই হেল্ল' ভালকৈ কথা চথা পাতোঁ তেনেকৈ এটিটিউড পোৱা নাই মই আজিলৈকে ছোৱালী অ'কে আৰু আপোনালোকৰ এনেকুৱা হৈছে নেকি কিছুমানৰ ধৰি লওক ফিল্মেই হওক বা চিৰিয়েলেই হওক বা মিউজিক ভিডিঅ' হওক কিন্তু মানে আপোনাক এগ্ৰিমেণ্ট কৰাইছে কিন্তু পইচাটো দিয়া নাই এনেকুৱা হৈছে এনেকুৱাতো বহুত হৈছে আৰু এতিয়া পালে নাই বিচাৰ পইচাটো কিছুমান পাইছোঁ কিছুমান এতিয়ালৈকে নাই এতিয়াও পোৱা নাই এইটো কিমান আগৰ কথা বহুত যেতিয়াৰ পৰা ইণ্ডাষ্ট্ৰিত সোমাইছোঁ যেতিয়া ইণ্ডাষ্ট্ৰিত প্ৰথম সোমাইছিলোঁ তেতিয়াতো পে'মেণ্টৰ ইমান প্ৰব্লেম তেতিয়াতো পে'মেণ্ট নাপাওঁৱে যেতিয়া নতুনকৈ সোমাইছিলোঁ মানে খুজি থাকিব লাগে আৰু বেছি ক'বও নোৱাৰোঁ নতুন হয় তো তেনেকুৱা হৈ যায় আৰু তেতিয়াই তেনেকুৱা কৰিছিলে আৰু এতিয়াও পে'মেণ্টৰ বহুত প্ৰব্লেম এতিয়াও মোৰ দুখন মুভিৰ পে'মেণ্ট এতিয়ালৈকে মই পোৱা নাই চিৰিয়েলৰ পে'মেণ্ট পোৱা নাই মিউজিক ভিডিঅ'ৰ পে'মেণ্ট পোৱা নাই কওঁ কিমান খুজি থাকিম নিজকে বিকাৰি যেন লাগা এঞ্জেলিনা জলিহঁতো চাগে পেমেণ্টৰ কাৰণে পৃথিৱীখন পইচাৰ কাৰণে চলি আছে
এতিয়া আমি বহুত সিরিয়াস কথা পাতিলো আর আমার অডিয়েন্স খিনে কই থাকে যে পথককে গল ভিডিওটো একো না থাকে তো কই লছো মই দে মানে আমার সিরিয়াস এটো ডিসকাশন হয়ে গছে তো এতিয়া আছে আমার ফান সেকশন মুটো এটো সিরিয়াসলি যে লগা নাই মই এনে কেনে লাগিছে সিরিয়াস বহি পারো পাতি আছে মানে কথা খিনি সিরিয়াস হয় কিনা আমি হাহি ধামালিকে পাতিলো না থাকে থাকে সিরিয়াসলি যে লগা নাই তো এটা ফান আছে